আজি মই বনাব উলাইছো ভটুয়া হাঁক বড়ি দি বেঙ্গলী রেসিপি তো ভাবিছো আজি এটা ব্লগও বনা বহুত দিন বনুয়া নাই আজি রাতিপা তো হয় থাকা নাই কেইটামান বাজিল বা 12টা বজাৰ পৰা আৰম্ভ কৰিছো এ ৰাতিপুৱাই গলো বজাৰত বজাৰ সুজাৰ কৰি আমি এতিয়া হাঁক বাছিব উলাইছো মই এয়া ভটুয়া হাঁক এই বনাম মই আজি বড়ি দি মানে দালিৰ বড়ি দি মই ইফালে শাক ভাজি আছো আৰু ইফালে হ'ল এয়া মাংস বনাইছে আজি 31st আজি কালিকে 31st এয়া খাহি মাংস ৰান্ধনি বেলেগ আৰু তো মই শাকখিনি বাছি লওঁ সব ৰেডি কৰি লওঁ তাৰপিছত দেখুৱাই আছো আপোনালোকক মোৰ শাক বাছি থোৱা হৈ গ'ল আৰু এইফালে মাংস বনাই আছে কি ধুনীয়া হৈছিলে কালাৰটো তুমি মাংস চাগে ভাল বনোৱা এই চাওক মাংস বনোৱা মানুহ এইফালে মাংস হোৱালৈকে মই এইফালে আজি আমি বজাৰৰ পৰা লোকেল চাউল লৈ আহিছোঁ এয়া লোকেল আইজং আমি 50 টকাকৈ আনিছোঁ এনে কিমান দাম নাজানো আপোনালোকে ক'বচোন কিমান দাম লোকেল আইজং লৈ আহিছোঁ 20 কিলো লৈ আহিছোঁ এয়া এইখিনি সোমাই লওঁ মাংস সেইপিনে হোৱালৈকে ঢালি দিয়া ন সেইটোৱেতো তোমাক যোনটো মই দেখুৱাইছিলোঁ সেইটো খেলাত ব্যস্ত দেখিছে সবকে লগত লৈ আহিছে আপেল এইকেইটা লৈ আহিছে আজি বজাৰ পৰা তাই লগকেইটাক লৈ আহিছে সবকে খাই চাবৰ কাৰণে তাইৰ মনটো ইমান ভাল নহয় আমাৰ তাইৰ মনটো বহুত ভাল মানে এইবিলাক মনত বেয়া কেতিয়াও হেৰি নানে ন মাদাৰ টেৰেছা চাওক না আজি মই এইটো আইজং বুলিকে আনিছো এইটো আইজং চাউল ন আইজং বোলে নহয় আমাৰ তাৰ দেউতাকে কৈছে এই বোলে আইজং নহয় মই কৈ আছো আইজং হয় যোনে চিনি পায় এইটো গম পাব এইটো কি চাউল হয় কি নহয় ক'বচোন ঠগা নাই ঠগা নাই ইফালে ইফালে মাংস বনোৱা হৈ গৈছে এতিয়া মই এইফালে শাকখিনি বহাই দিম এয়া দি দিছোঁ মই মিঠাতেল দি দিম মই শুকান জলকীয়া ইফালে বহুৱাই দিছোঁ ভাত শুকান জলকীয়া ভাজা হৈ গৈছে এইকেইটা মই নমাই ল'ম ইয়াতে দি দিম মই এতিয়া থেঠালি থোৱা নহৰু দি দিম জলকীয়া এই দি দিম মই এতিয়া শাক ভাজি দিম লাৰি দিম শাক ভাজিখিনি মই অকণমানখিনি বনাইছোঁ আমি কাৰণ কালি সোমবাৰ কালি আমি নহৰু পিঁয়াজ একো নাখাওঁ পিয়ৰ ভেজ কালি আমি পুৰা নিৰামিষ মানে সোমবাৰটো আমি নিৰামিষ খাওঁ সেইকাৰণে অকণমানখিনি বনাইছোঁ আৰু ইফালে মই ভাজি ল'ম আৰু ল'ম দালিৰ বড়ি এই হ'ল মাটি দালিৰ বড়ি দি দিম নিমখ দি দিম হালধি আৰু শাক সিজি গৈছে এতিয়া মই এই বড়িখিনি যে ভাজি লৈছিলোঁ এইখিনি ভাঙি ল'ম এইখিনি মই এইটো ইয়াত দি দিম
মোৰ শাক ভাজি হৈ গ'ল এতিয়া লগতে মই এইটো কেৰাহীতে এই ধনিয়া পাত মূলা এই নহৰু কেঁচা জলকীয়া এটা চাটনি বনাম প্ৰথমতে মই দি দিম মূলা পাতখিনি দি দিম মূলা দি দিম নহৰু আৰু কেঁচা জলকীয়া অকণমান ভাজি ল'ম ইয়াতকৈ বেছি নাভাজো হৈ গৈছে মোৰ ভাজা দুদিন লগে লগে ধনিয়া পাত মোৰ এইখিনি ভাজা হৈ গৈছে এতিয়া মই এইটো মিক্সিত এতিয়া মই এইখিনি গুড়ি কৰি ল'ম মিক্সিত মোৰ চাট মোৰ মূলা চাটপাত আৰু মূলা ধনিয়া পাত চাটনি ৰেডি এতিয়া ইয়াতে দি দিম মই নেমু চেপি দি দিছোঁ নিমখ তো আজি আমাৰ দুপৰীয়া লাঞ্চত চানডে লাঞ্চত কি কি আছে নতুন চাউলৰ আইজোং চাউলৰ ভাত খাহী মাংস মাটন এই মূলা পাত ধনিয়া পাত মূলা চাটনি ভতুৱা শাক বৰি দি ভতুৱা শাক তো আজি আমাৰ দুপৰীয়া লাঞ্চ চানডে লাঞ্চ তাই খালি খাহীৰ মাংস খাহীৰ তেল খাব আৰু কি খাব কলিজা নে কি কিয় আনা নাই তাই খাই ভাল পায় এইটো লৈ আহিব লাগিছিলে তো আজি আমাৰ দেওবাৰ লাঞ্চ চবে একেলগে যোৱা দেওবাৰটো তাৰ দেউতাক নাছিলে আমি দুপৰীয়া লাঞ্চ এনেকৈ কৰিব পাৰোঁ দুপৰীয়া খোৱা এনেকৈ একেলগে খাব পৰা নাই তো আজি আমি চবে খাব কিমান খানা